नमस्कार मैं विकास और अपने चाई से दृष्टिकोण द ओपिनियन रात सत बजि से और मैं उपस्थित हुई बरपेटा नगर बरपेटा सत्र देखिए पासे रात सत्र बाहर भर परेश इतिम्य दूर दूरणिर भगतवृंद और बरपेटा सत्र भर भग मैं अपना देखा चेस्ा कर प्रथम जगतगुरु महापुरुष श्रीमंत शंकरदेव और महापुरुष श्री श्री माधवदेव श्रीचरण सेवा जाना आम आपल बरपेटा सत्र गोटे परेश देखा चेस्ा कर सत्रখনত সোমাই আপোনালোকে দেখিবলৈ পাব মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ বাসস্থান এই বাসস্থানৰ ভিতৰতে তেখেতৰ পদহিলা তেখেতে ব্যৱহাৰ কৰা পীৰা কটাৰী আদি সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰা হৈছে সন্মুখতে আছে শ্ৰীৰাম মাতাৰ ভিটি তাত এটা কুৱা বনাই থোৱা হৈছে আৰু কুৱাৰ পানীখিনি খুব পবিত্ৰ পানী বুলি বৰপেটাবাসীয়ে বিশ্বাস কৰে এই পবিত্ৰ কুৱাৰ পানীৰেই সত্ৰৰ মহাপ্ৰসাদসমূহ ধোৱা হয় আৰু বিভিন্ন শুভ কামত এই কুৱাৰ পানীসমূহ ব্যৱহাৰ কৰা হয় সন্মুখত এয়া মথুৰা দাস বুঢ়াতাৰ বিধি মহাপুরুষ শ্রী শ্রী মাধবদেবে নিজ হাতে রোপণ করা রঙিয়াল ফুল ইয়াত সংরক্ষণ করে রখা হয়েছে Thank you.
বৰপেটা সত্ৰৰ ভিতৰত এখন সাংস্কৃতিক বিদ্যালয় আছে। গোটেই পৰিৱেশটো দেখুৱাই আছোঁ আপোনালোকক। তেরোশো সাতাত্তর ভাস্করাব্দর চৌবিশ বহাগত শ্রী শ্রী মাধবদেবর শাস্ত্র অধ্যয়নাগার স্থাপন করা হয়েছিল। আর এই শাস্ত্র অধ্যয়নাগারটি বরপেটা সত্রর চৌহদতে অবস্থিত। তার লগতে বদলা আথার তিথি আছে। বরপেটা সত্রর প্রাঙ্গণত দোল মহোৎসব বরপেটাবাসী খুব উলহ মালহেরে পালন করে। আর এই দোল মহোৎসব সমগ্র অসমতেই বিখ্যাত। মই থিয় দি আছো এই ঠাইটুকুরার ঠিক পিছফালে। আতসবাজি করা হয় আর বিভিন্ন ধরনের অনুষ্ঠান ইয়াত চলে দোল উৎসবের সময়। আই বাপসকলের উপস্থিতি বরপেটা সত্রর প্রাতঃ প্রসঙ্গর মুহূর্ত সমূহ খুব ভাল লাগিল আর সত্রখনের চাফ চিকুণতায় মনটো মুহি নিলে। আপোনালোকও আহক এই বরপেটা সত্রলৈ আর সত্রখনলৈ আহি ইয়ার মনোরম পরিবেশের লগতে অসমৰ সত্রিয়া পরম্পরার বিষয়ে জানিবলৈ চেষ্টা করক।